অসমৰ যিকেইটা ৰোষ্টাৰ জধামূৰ্খকেইটা আছ আকৌ কৈছোঁ অসমৰ ৰোষ্টাৰকেইটাক কৈছোঁ জধামূৰ্খকেইটাক সিহঁতে ৰোষ্ট কৰিলে মানুহ এটাক ডুবাই কেলে দিয়ে ৰোষ্ট কৰিব নাজানো তহঁতে স্বাগতম জনালো মই এটা ৰোজ ভিডিঅ'লৈ তো বলক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ আপোনালোকে চাই মই কথা পাতিম মক্কেল এটাৰ ওপৰত মক্কেলটো কোন জানে নাই আপোনালোকে মিষ্টাৰ জে.এছ.বি এটা কিবা টেঙা নিদিব লগা কণ্ট্ৰভাৰ্চি চলি আছে এই কণ্ট্ৰভাৰ্চিৰ মাজত তহঁতৰ মাজত যি চলি আছে চলি থাকক তই আকৌ লোকক টানি ল'ব নালাগে তই কি কৈছ গোটেই অসমৰ ৰষ্টাৰবোৰক তই কৈছ গোটেই অসমৰ ৰষ্টাৰবোৰ মক্কেল জধা মক্কেল এনেকৈ কৈছিলি তই না কেলা তই যাৰ লগত লাগিছ না তাৰ লগতে লাগি থাক আমাৰ লগত কেলে লাগি আছ কওকচোন আগত তোৰ লগত কেমি লাগিছিলোঁ না তই যে আমাৰ লগত লাগি আছ গোটেই অসমৰ ৰষ্টাৰবোৰক তই গালি দিলি তই যে ক'লি একদম জধা মক্কেল গোটেই অসমৰ ৰষ্টাৰবোৰ মক্কেল আৰে ভাই তোৰ নিচিনা আমি মক্কেল নহয় বুজিছ তই হ'ব পৰা মক্কেল আমি কিন্তু আমি মক্কেল নহয় সেইটো সময়ত তইহে নিলিমা কৰিছিলি আমি নিলিমা কৰা নাই ছোৱালীলৈ তইহে নিলিমা কৰিছিলি কিন্তু আমি কৰা নাই বুজিছ অসমৰ যিকেইটা ৰোষ্টাৰ জধামূৰ্খকেইটা আছ আকৌ কৈছোঁ অসমৰ ৰোষ্টাৰকেইটাক কৈছোঁ জধামূৰ্খকেইটাক সিহঁতে ৰোষ্ট কৰিলে মানুহ এটাক ডুবাই কেলে দিয়ে ৰোষ্ট কৰিব নাজানো তহঁতে কি ক'লি কথাটো আমি মানে এতিয়া বেয়া কৰি আছোঁ নাই কেলা তই ভাল কাম কৰি আছ কেলা তই ভাল কাম কৰি আছ তই কেলা সৰু ছোৱালী নি কেলা বেয়া ভিডিঅ' বনাই কেলা ছোৱালীবিলাক কেলা জীৱনবিলাক ধ্বংস কৰি আছোঁ লাইফটো ধ্বংস কৰি আছোঁ আৰু কেলা আমাক ক'ব আহিছ কেলা তই না আমাক জ্ঞান দিব নালাগে ৰোষ্টৰ বিষয়ে আমাক জ্ঞান দিব নালাগে বুজিছ পাপা আমি য'ত আছোঁ আমি জানো ৰোষ্ট কেনেকৈ কৰিব লাগে আমাক জ্ঞান দিব নালাগে বুজিছ তই আকৌ ঠিক হৈ যা তই কেলা ছোৱালী নিনি কেলা বৰবাদ কৰি দি আছ কেলা পেটৰ নাৰী মলি চাফা কৰা হাল কৰা বাল কৰা এইবিলাক তইহে কৰিছ সেইটো সময়ত তইহে মজা লৈছিলি মই একো বেয়া ভিডিঅ' বনোৱা নাই একো বেয়া গান বনোৱা নাই এটা গানত এজনী ল'ৰাই এটা গানত এজনী ল'ৰাই এটা ছোৱালীয়ে এটা গান বনোৱাটো এটা বেয়া গান বুলি নকয় আমিও জানো এটা গানত এটা ছোৱালী এটা ল'ৰা থাকে বুজিছ সেই বুলি কি তই ছোৱালীটিক নি কেলা বেয়া কাম কৰিবি নে আবে এতিয়া ভাদ মাহৰ কুকুৰ কেলা কুকুৰ আনি দিম ক কেলা এটা গানত কেলা ছোৱালী থাকে বুজিছ ভাদ মাহৰ কুকুৰ নাথাকে তোৰ নিচিনা কেলা কুকুৰক এই ৰিয়েলিষ্টিক অসমৰ যাবি তই এটা গানত এজনী ল'ৰাই এটা ছোৱালীয়ে এটা গান বনোৱাটো এটা বেয়া গান বুলি নকয় মিষ্টাৰ জে.এছ.বি যে পাগল হ'ল এতিয়া কি কৈছে শুনিলে না এটা গানত এজনী ল'ৰা মানে ল'ৰা এজনী হয় না কেলা ল'ৰা এতিয়া মানে ফিমেলতে মই ভাবি আছো তোৰ কেলা আছে কি নাই কলটো তোৰ কেলা কল নাই চাগে বুজিছ সেইকাৰণে তোৰ কেলা ৰিয়েলিষ্টিক অসমৰ ওচৰত গৈ থাকো তোৰ ঘনীৰ ওচৰত ঘনীৰ ওচৰত যা তোৰ ঘনীৰ ওচৰত গৈ কওঁগে এটা গানত এটা ছোৱালী আৰু এটা ল'ৰাই কি কৰিব পাৰে বেয়া গানত পাৰ্চনেল লাইফত মাত মাতিব যোৱা নাই মই কাৰো চাইড হৈ এইবিলাক মাত মাতা নাই কিন্তু তই কথাটো যে কৈছ গোটেই অসমৰ ৰোষ্টাৰবোৰ মক্কেল নেক্সট টাইম এইবিলাক নকৰিবি বুজিছ তই কেলা জালত লাগিছে তাৰ লগতে লাগি থাক মই মানে কাৰোবাক মই বেয়াকৈ কোৱা নাই আৰু তই ভাবি নল'বি তই তোকো মই বেয়াকৈ কৈছোঁ তই ভাবি নল'বি বুজিছ মই তোকো ভাল পাওঁ মই টেঙা নিদকো ভাল পাওঁ গোটেই অসমৰ ৰোষ্টাৰবিলাকো মই ভাল পাওঁ ময়ো এটা ৰোষ্টাৰ হয় কিন্তু এনেকৈ নকবি বুজিছ তই যাৰ লগত লাগিছ তাৰ লগতে লাগি থাক কাৰো লগত এনেকৈ লাগি নাথাকিবি পাৰ্চনেল মানে কাজিয়া নকৰিবি আৰু কাজিয়া কৰিলে এনেকৈ পুলিচ কেছ নকৰিবি কাৰণ চবেই ৰোষ্ট কৰি আছে হাঁহি ধেমালিৰ কাৰণে চবেই ৰোষ্ট কৰক তই ভিডিঅ' বনাই কিন্তু তই ভাল ভিডিঅ' বনাবি তই বেয়া ভিডিঅ' বনাইছিলি আগতে সেইকাৰণে তো মানুহে তোক ৰোষ্ট কৰিবলৈ খা পাই আছে নহ'লে খা পালেও অসমৰ ৰোষ্টাৰবোৰক তই বেয়াকৈ নকৰিবি যদি ৰোষ্টাৰবোৰক বেয়াকৈ কলি তই গম পাই যাবি গোটেই অসমৰ ৰোষ্টাৰবোৰ তোক এনেকৈ ধুব না তোক কেলা টিকা যায় শচীন তেণ্ডুলকাৰ